নমস্কাৰ নাম্বাৰ সিস্টেমৰে আৰু কিছুমান ক্লাসিফিকেশনস আছে আমি এটা এটাকে চাম ফাৰ্স্ট ক্লাসিফিকেশনটো হ'ল প্ৰাইম এণ্ড কম্পোজিট নাম্বাৰ ওকে প্ৰাইম নাম্বাৰৰ ডেফিনেশনটো হ'ল যে a prime number is a natural number greater than 1 which is divisible by 1 and itself okay যিবোৰ নাম্বাৰ অকল 1 and itself divisible হয় হেবোৰক আমি প্ৰাইম নাম্বাৰ কও okay এক্সাম্পল যদি চাও 2 3 5 7 11 এনেকে বহুত আছে ওকে প্ৰাইম নাম্বাৰ কিয় কলো 2 কাৰণ 2 ক আমি অকল 1 এৰে ডিভাইড কৰিব পাৰো 2 ক আমি অকল 2 এৰে ডিভাইড কৰিব পাৰো 2 ক আমি বেলেগ নাম্বাৰে ডিভাইড কৰিব নোৱাৰো তেনে 2/5 ইটো নহব 2/3 নহব সো এইবোৰ নাম্বাৰক আমি প্ৰাইম নাম্বাৰ বুলি কও ওকে নেক্সট হল কম্পোজিট নাম্বাৰ ওকে a composite number is a natural number greater than 1 that has more than 2 divisors okay যিবোৰ নাম্বাৰক আমি more than 2 numbers দি ডিভাইড কৰিব পাৰো হেবোৰক আমি কম্পোজিট নাম্বাৰ বুলি কও এক্সাম্পল যদি চাও 6 6ক আমি কিৰে ডিভাইড কৰিব পাৰো 6ক আমি 1 ৰে ডিভাইড কৰিব এটো 6 হৈ যাব 6ক আমি 2 ৰে ডিভাইড কৰিব পাৰো এটো হৈ যাব 3 6ক আমি 3 ৰে ডিভাইড কৰিব পাৰো এটো হৈ যাব 2 6ক আমি 6 ৰে ডিভাইড কৰিলে হৈ যাব 1 তো more than 2 numbers আমি 6ক ডিভাইড কৰিব পাৰো সো হেবোৰ কি হৈ যাব কম্পোজিট নাম্বাৰ okay and an important point mode rakhibo 1 is neither prime nor composite okay 1 prime o nohoy composite o nohoy okay ধন্যবাদ